আজি সার্চ অপারেশনসর পিছত দুটা আৰু আসামী এরেস্ট করা গৈছে। এজনের নাম মুজিবুর রহমান আর এজনের নাম আশরফ আলী। তেখেতসকলক আমি এই দুটা আসামীক আমি ভিডিও ফুটেজের পর আইডেন্টিফাই করেছিলাম। তারে এজন আসামী মানে মারপিট করে থাকা অবস্থাত তেওঁ ফুটেজ আছে আর এজনে আমার পুলিশ স্টেশন অ্যাটাক করে থাকা অবস্থা দেখা গৈছিল। এতিয়ালৈকে আমি পোৱা নাই, আমাৰ সার্চ কন্টিনিউ হৈ আছে। আৰু যোনে আপোনাৰ প্ৰভাৱ কৰিছিল সাদ্দাম হুসেইন থানা চলাবৰ কাৰণে, সাদ্দাম হুসেইনৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰিছিল? আমি সার্চ কৰি আছো। আমি এতিয়ালৈকে টোটেল 34 আসামী আইডেন্টিফাই কৰিছো ভিডিঅ' ফুটেজ এনালাইসিসৰ পিছত। সো এতিয়া আমাৰ টোটেল এৰেষ্ট হৈ গৈছে 8টা, আৰু বাকীখিনি যিমান ৰিমেইনিং আছে আমাৰ সার্চ অপাৰেশ্যনছ কন্টিনিউ থাকিব আৰু গোটেইখিনি আমি কৰাটো কৰিবলৈ আমি চেষ্টা চলাই আছোঁ। আঠজনৰ ভিতৰত ছজনটোতো আমাৰ কাষ্টডিত আছে, মানে ৰিমাণ্ডত আছে। তাৰ ভিতৰত আজি এতিয়া এৰেষ্ট হৈছে দুটা, চ' কাইলৈ তেওঁক ফৰৱাৰ্ড কৰি আমি ৰিমাণ্ডত আনিম। আমলখী আৰু হাইডুবি, সি ইউজ কৰা এখন গাড়ী চিজ কৰিছোঁ, ইন'ভা গাড়ী, আৰু দুটা মোবাইল হেণ্ডছেট চিজ কৰিছোঁ। আৰু তেওঁৰ ঘৰত আমাৰ পুলিচ টীম এটা গৈছে, সেইটো তেওঁৰ ঘৰ, সেই টীমটোৱে তেওঁৰ ঘৰ চাৰ্চ কৰি আছে। চাৰ্চ অপাৰেশ্যনছ তেওঁক আমি ইণ্টাৰোগেশ্যন কৰিছোঁ, আৰু যদি দেখা যায় যে তেওঁ ইনভল্ভ আছে তেতিয়াহে এৰেষ্ট হ'ব, নহ'লে নহয়।